হেল্ল' এবৰিয়ন ৱেলকাম টু দ্য চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা তাৰিখ পে তাৰিখ সেই ডাইলগটো মনত পৰি গ'ল পৰীক্ষাৰ ডেটবোৰ মাহবিলাকৰ কথা বেলেগ বেলেগকৈ শুনি পেলাই মোৰ আকৌ এটা নতুন মাহ আগষ্ট ছেপ্টেম্বৰ পাইছেগৈ অ'কে আগতে আমি এনালাইজ কৰিছিলোঁ যে পৰীক্ষা ইলেকশ্যনৰ আগত হ'ব নেকি যদি ইলেকশ্যনৰ আগত হয় কেতিয়া হ'ব ছানডে' হ'ব লাগে গতিকে মাৰ্চত আমি তিনিটা ডেট লৈছিলোঁ চাইছিলোঁ গ'ল জুন জুলাই এতিয়া গৈ পেলাই আগষ্ট ছেপ্টেম্বৰ পাইছে এইটো টপিকৰ ওপৰত কথা পাতিম কিন্তু কথাটো হ'ল কি মোৰ আমনি লাগিছে এইবিলাক টপিকত ভিডিঅ' বনাই পৰীক্ষা কেতিয়া হ'ব অ'কে কোনটো মাহত হ'ব এইবিলাক একদম পাতিব মন নাই কিন্তু ৰাইজৰ ডিমাণ্ড ইমান মেছেজ ইমান মেছেজ ইনবক্সত মই ভাবিলোঁ ইমানবোৰ ৰিপ্লাই দি থকাতকৈ বহুতক ৰিপ্লাই দিয়া নাই যোনে যোনে মেছেজ দিছে মোক সুধিছে গম পায় মানে বহুতে ৰিপ্লাই পোৱা নাই বিকজ মই ভাবিলোঁ এটা ভিডিঅ' বনাই একেবাৰে কৈ দিওঁ যে কি হৈ আছে কথাটো ঠিক আছে গোটেই কথাখিনি ক'ম মই তাৰ আগতে মক টেষ্টৰ কথা কওঁ যিসকলে অলৰেডি মক টেষ্ট লৈছে বা গম পাই অকণমান স্কিপ কৰি দিব ভিডিঅ'টো ঠিক আছে যিসকলে গম নাপায় কৈ দিওঁ আমি এটা মক টেষ্ট লঞ্চ কৰিছিলোঁ এ ডি আৰ ইৰ কাৰণে বা এছ আই পৰীক্ষাৰ কাৰণে হৈ যাব বিশেষকৈ এ ডি আৰ ই কাৰণে আৰু আপোনালোকে ছাইডত দেখিব পাইছে স্কিনত কি কি ফিচাৰ আছে মগ টেষ্টটোত আমি যিসকল কেণ্ডিডেটে এ ডি আৰ ই পাছ কৰিছোঁ বা বেলেগ বেলেগ পৰীক্ষা এ পি এছ চি পৰীক্ষা ৰিচেণ্টলি ৰিজাল্ট দিছিলে সেয়া পাছ কৰিছে বিভিন্ন ধৰণৰ ইঞ্জিনিয়াৰিং ছাৰ্ভিচৰ একজাম পাছ কৰা আমি সকলোৱে মিলি পেলাই এই মক টেষ্টটো ৰেডি কৰিছোঁ মানে গোটেইখিনি সফল মানুহ কেণ্ডিডেট যোনে পৰীক্ষা পাছ কৰিছে এটা বা তাতকৈ বেছি তেওঁলোকে প্ৰিপেয়াৰ কৰিছে গতিকে চবতচে ভাল ফিচাৰটো এই মক টেষ্টটোৰ সেইটো ঠিক আছে বাকী ফিচাৰবিলাক আপোনালোকে ইয়াত দেখিবলৈ পাইছে কি কি আছে যেনেকৈ আমি ইয়াতে ফ'ৰ হাণ্ড্ৰেড প্লাছ কুৱেশ্যন আপোনালোকে পাব চাৰিটা মক টেষ্ট পি ডি এফ ফৰ্মেটৰ আৰু এডি এডিত যিমান আমাৰ চিলেবাছ আছে গোটেই চিলেবাছখিনি কভাৰ কৰিব চেষ্টা কৰা হৈছে এই মক টেষ্টকেইটাত গতিকে চাৰিটা মক টেষ্ট থাকিব প্ৰতিটো মক টেষ্টত এশটাকৈ কুৱেশ্যন থাকিব ট'টেল ফ'ৰ হাণ্ড্ৰেড কুৱেশ্যন থাকিব আপোনালোকে গোটেই মক টেজকেইটা যদি ছ'লভ কৰে তেতিয়ালৈকে আপোনালোক তেতিয়াহ'লে আপোনালোকে গম পাব যে আপোনালোকৰ প্ৰিপেৰেশ্যন লেভেলটো কিমানত আছে বা ইমপ্ৰুভ কৰিব লাগে নেকি যদি ইমপ্ৰুভ কৰিব লাগে কিমান ইমপ্ৰুভ কৰিব লাগে সকলোখিনি কথা মক টেজকেইটা এটেম্প কৰি চালে দি চালে গম পাব আৰু এইকেইটা মক টেষ্টত মই এক্সপেক্ট কৰোঁ যোনে ছেভেণ্টি টু এইটি পাব তেওঁলোকৰ একদম ঠিক আছে আৰু যোনে ফিফটি প্লাছ পাব ফিফ্টি ফিফটি ফাইভ ছিক্সটি তেওঁলোকে অকণমান ইমপ্ৰুভ কৰাৰ দৰকাৰ থাকিব ঠিক আছে এনেকৈ হ'ব আৰু গতিকে মক টেষ্ট যদি ল'ব বিচাৰে তেতিয়াহ'লে এইটো স্কেনাৰ দি আছে ইয়াত স্কেন কৰি পেলাই নাইণ্টি নাইন ৰুপিজ পে' কৰিব লাগিব আৰু এই তলত যিটো নাম্বাৰ দিয়া আছে সেইটো মোৰ হোৱাটছএপ নাম্বাৰ তাতে স্কেনিং স্কেন কৰি পে'মেণ্ট কৰাৰ যিটো স্ক্ৰীণশ্বট দি দিলে মই মক টেষ্টটো পি ডি এফটো পঠাই দিম এঘণ্টা দুঘণ্টা দেৰি লাগিব পাৰে বাট পঠাই দিম ঠিক আছে গতিকে এইখিনি হৈছে মক টেষ্টৰ কথা আপোনালোকে দি চাব এবাৰ মক টেষ্টটো বহুতখিনি গম পাব নিজৰ ইমান প্ৰিপেৰেশ্যন হৈ আছে হ'ল মক টেষ্টৰ কথা এতিয়া আহোঁ মূল টপিকটোলৈ আৰু সেইটো হৈছে পৰীক্ষাৰ কথা পৰীক্ষা জুলাই কৈ আছিলে ঠিক আছে এতিয়া জুলাই বুলি ক'লে একজেক্টলি জুলাই নহয় আগষ্টও হ'ব পাৰে কাৰণ যোৱাবাৰো জুলাই কৈছিলে পিছত গৈ আগষ্ট হৈছে তেনেকুৱা পৰীক্ষা হৈছে যেতিয়া আমি দিছিলোঁ পৰীক্ষা গতিকে সেইটো একো ডাঙৰ কথা নহয় আগষ্ট কোৱাটো কিন্তু লগত ছেপ্টেম্বৰৰ লগাই দিয়াটো অকণমান বেছি দীঘলীয়া যেন মোৰ লাগিছে মানে ময়ো ভাবিছিলোঁ যে মেক্সিমাম হ'লে পৰীক্ষা আগষ্ট হ'ব পাৰে আমি যেতিয়া কথা পাতোঁ আমাৰ চাৰ্কলৰ মাজত যিবিলাক টিচাৰ্ছ আছে তেওঁলোকৰ লগত কথা পাতোঁ আমি বা যিখিনি মানুহে অলৰেডি অফিচত চাকৰি কৰি আছে পাই পেলাই তেওঁলোকৰ লগত যেতিয়া কথা পাতোঁ আমি প্ৰায়ে এইটো কথা এটা পাতোঁ যে পৰীক্ষা আগষ্টত হোৱাৰ চান্স আছে মানে জুলাই জুলাই যদিও কৈ থাকে মই আমি কথা পাতোঁ যে আগষ্টত হয়তো হ'ব পাৰে কিয় বিকজ এটা ট্ৰেণ্ডো আনিব পাৰে চৰকাৰে যেনেকৈ যোৱাবাৰ পৰীক্ষা কেতিয়া হৈছিলে আগষ্ট মাহত হৈছিলে আগষ্টৰ একৈছ আৰু আঠাইছ তাৰিখ আছিলে একৈছত হৈছিলে মানে দুহেজাৰ বাইছত একৈছ আগষ্টত হৈছিলে গ্ৰেড ফ'ৰ আঠাইছত হৈছিলে গ্ৰেড থ্ৰী গতিকে ভাবিছোঁ এইটো এইটো যিহেতু এডিয়াৰি টু পইণ্ট জিৰ' ওৱান পইণ্ট জিৰ' টু আগষ্ট মাহত হৈছিলে গতিকে টু পইণ্ট জিৰ' টু হয়তো আগষ্ট মাহতেই হ'ব যেনেকৈ তেনেকৈ হ'লোঁ তাতে জুলাইত পুলিচৰ হোৱা কথা কৈ আছিলে গতিকে আশা কৰিছিলোঁ যে এইবাৰ চাগে আগষ্টত হ'ব কিন্তু ছেপ্টেম্বৰটো কিয় দিলে মই সেইটোহে বুজি নাপালোঁ আগষ্ট ছেপ্টেম্বৰ যে কৰি পেলালে সেইকাৰণটো বুজি পোৱা নাই তথাপিও আগষ্ট আৰু ছেপ্টেম্বৰ মানে এইটো নহয় যে ছেপ্তেম্বৰতে হ'ব অ'কে আগষ্টতো হোৱাৰ চান্স থাকিব পাৰে গতিকে বেছি আমি এইবিলাক কথা ভাবি থাকিব নালাগে ঠিক আছে আগষ্ট ছেপ্টেম্বৰ আৰু কোনোবা দিনাখন আহি পেলাই কৈ দিব নৱেম্বৰ ডিচেম্বৰ ত' এতিয়া মোৰ মূল কথাটো হ'ল কি সেইবিলাকত আমি মাথা মাৰিব নালাগে ঠিক আছে পৰীক্ষা যেতিয়া হ'ব হ'ব আমাৰ কাম হ'ল পঢ়া পৰীক্ষা পতা মানুহৰ কাম হ'ল পৰীক্ষা পতা ঠিক আছে আমি কি কৰিব পাৰোঁ আমি পৰীক্ষা যেনিবা ডিচেম্বৰতে পাতিলে মোৰ হাতত কিবা আছে নেকি মই কিবা চেঞ্জ কৰি দিব পাৰিম নেকি আপুনি কিবা চেঞ্জ কৰি দিব পাৰিব নেকি নোৱাৰে ন গতিকে আমাৰ নিজৰ অকাতৰ হিচাপত কথাবিলাক ভাবিব লাগে আমাৰ অকাতটো কি যিমান পাৰি বেছি প্ৰিপেৰেশ্যন কৰা পৰীক্ষা যেতিয়াই পাতক মই ৰেডি আছোঁ পৰীক্ষা দিবলৈ যদি কয় কালি পৰীক্ষা ঠিক আছে মই ৰেডি আমাৰ আমি কৰিব পৰা কামটো সেইটো আমি গৈ পৰীক্ষাৰ ডেট ফিক্স কৰিব নোৱাৰোঁ যে জুলাইত পাতিম বুলি কৈছিলে জুলাইতে পাতিব লাগিব সেইটো মই চেঞ্জ কৰি দিম মইতো চিফ ছেক্ৰেটেৰী নহয় এছ এল আৰ চি কমিচনাৰ নহয় চিফ মিনিষ্টাৰ নহয় বা আপুনিও নহয় নোৱাৰে কৰিব যোনে যিটো পাৰে সেইটো কৰক তেওঁলোকে পৰীক্ষা আগুৱাব পাৰে বিচাব পাৰে তেওঁলোকৰ সেইটো কথা তেওঁলোকে আগুৱাব বা বিচৰাও আমাৰ কথা হ'ল আমি মেক্সিমাম পঢ়িব পাৰোঁ কমকৈ পঢ়িব পাৰোঁ তো আমি যিটো কৰিব লাগে আমি সেইটো কৰিম নিজৰ হিচাপে ঠিক আছে প্ৰথম কথাটো সেইটো আৰু কেইটামান কথা মই কওঁ হাঁ ধৈৰ্যটো বহুত জৰুৰী হয় যোনে যিসকলে এছ এছ চি দিছে ৰেলৱে দিছে আমি বিশেষকৈ এছ এছ চি ৰে'লৱে' বুলি ক'লে বিহাৰ ইউ পি ল'ৰা ছোৱালীখিনিৰ কথা কওঁ বহুত কষ্ট কৰে কিমান ল'ৰা ছোৱালী আছে পাঁচ বছৰ ছয় বছৰ প্ৰিপেৰেশ্যন কৰাৰ পিছত যিদিনাখন পায় এছ এছ চি চি জি এল পায় আদ আৰ পায় অ'কে ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ডত পায় বা বেংকত পায় কিমান ভাল লাগে গতিকে যিমান কষ্ট হ'ব যিমান পেচেঞ্চ আমি ৰাখিম সিমানেই আমাৰ সেই ৰিজাল্টটো ৰিজাল্টটো বেছি ভাল লাগিব হঠাতে পালে কষ্ট নকৰাকৈ পালে ভাল নালাগে ন বস্তু এটা যেতিয়া কষ্ট কৰি পেলাই পাম তেতিয়া ভাল লাগিব গতিকে আমাৰ কাৰণে পেচেঞ্চটো ধৈৰ্য ধৈৰ্য যিটো আছে ন সেই বস্তুটো বহুত বেছি জ জৰুৰী চবেই ধৈৰ্য ধৰিব লাগিব ঠিক আছে আৰু এটা কথা আপুনি যদি কৈ থাকে যে পৰীক্ষা দেৰি হৈ গৈ আছে মোৰ মটিভেশ্যন নাইকিয়া হৈ গৈছে মই এতিয়া পঢ়িব মন নোযোৱা হৈছে ইমান পৰীক্ষা পিছৰাই থাকিলে মোৰ পঢ়িব মন নাযায় বাদ দিম আৰু এইবিলাক দিয়ক বাদ হয়নে নহয় বাদ দিয়ক মই মোৰ ফালৰ পৰা কোৱা নাই এই ডাইলগটো কোনে দিব গভমেণ্টে দিব দিয়া তুমি বাট পৰীক্ষা আমি যদি ডাইৰেক্টকৈ পতাৰ কাৰণে তোমাক তুমি পৰীক্ষা নিদিয়া তোমাক মই জোৰ কৰিছোঁ নেকি দিবলৈ বাদ দিয়া প'ষ্ট বাৰ হাজাৰ আছে এপ্লিকেণ্ট বিছ লাখ এনেকুৱাটো নহয় যে তুমি পৰীক্ষা নিদিলে প'ষ্ট খালী থাকি থাকিব যাব আৰু চৰকাৰৰ কামেই নচলিব এনেকুৱাতো নহয় প'ষ্ট বাৰ হাজাৰ আছে ছেপ্টেম্বৰত পৰীক্ষা পাতিলেও বাৰ হাজাৰে ফিলাপ হ'ব ডিচেম্বৰত পাতিলেও বাৰ হাজাৰেই হ'ব দুহেজাৰ পঁচিছৰ ডিচেম্বৰত পাতিলেও প'ষ্ট বাৰ হাজাৰে ফিল আপ হ'ব এনেকুৱা নহয় যে ষ্টুডেণ্ট চবেই ইমান দেৰি কিয় কৰিছে বুলি আমি প্ৰিপেৰেশ্যন বাদ দি দিম এনেকুৱা কোনো ষ্টুডেণ্টে নকৰে কোনো ষ্টুডেণ্টে নকৰে মানে কি মেক্সিমামেই নকৰে যিসকলে কৰে তেওঁলোকে এইটো এটা মূৰ্খামি কৰিছে ঠিক আছে গতিকে যোনে চাকৰি কৰিবলৈ সঁচাকৈ মন আছে যোনে কষ্ট কৰিব ৰেডি আছে সেই দুহেজাৰ পঁচিছত দিলেও তেতিয়ালৈকে কষ্ট কৰিয়ে থাকিব আৰু সি চাকৰি ল'বই কৈছোঁ নহয় বাৰ হাজাৰ পষ্ট খালী থাকিব নেকি বোলে কেণ্ডিডেটে নাই আমাৰ হাতত আমি পৰীক্ষা দেৰিকৈ পতাৰ কাৰণে কেণ্ডিডেটবিলাকে প্ৰেপেৰেশ্যন কৰোঁ বাদ দিলে পৰীক্ষা নিদিওঁ বুলি ক'লে গতিকে বাৰ হাজাৰৰ ভিতৰত দহ হাজাৰ প'ষ্টে ফিল আপ হ'ল এনেকুৱা শুনিব নেকি নুশুনে বাৰ হাজাৰেই ফিলাপ থ'ব প'ষ্ট গতিকে তাৰপিছত আপুনি যদি মই ইমান দিন পতা নাই পৰীক্ষা প্ৰিপেৰেশ্যন নকৰোঁ বাদ দিম ত' আপোনাৰ লছ নকৰিব চৰকাৰৰ এটিটিউড সেইটো হ'ব তেতিয়া ঠিক আছে গতিকে তেনেকুৱা কথা আৰু গম পাইছে পৰিৱেশটো কি চৰকাৰটো সলনি হ'বলৈ নাযায় ষ্টেট গভমেণ্টৰ ইলেকশ্যন আহি থকা নাই চেণ্ট্ৰেলতো সলনি নহয় হয়নে গতিকে চৰকাৰে বহুত বেছি আপোনাৰ সেইবিলাকক লৈ পেলাই এতিয়া নাভাবে কাৰণ আছে গভমেণ্টৰ লাইবেলিটি আছে কাম থাকে বেলেগ বেলেগ এনেই আৰু ফূৰ্তিত কোনোবাই পৰীক্ষা পিছুৱাই নেকি চৰকাৰে যিমান পাৰে দিবইতো চেষ্টা কৰিব এক লাখ চাকৰি দিয়া হৈ গ'ল যেনেকৈ হ'লোঁ যোনে যিমান কওক যে নাই দিয়া মোক তমুক দিছে দিয়াটোতো দিছে সঁচা কথা উদাহৰণ আমি চব আছোঁ গতিকে কৰিছে যিমান পাৰে তেওঁলোকে তেওঁলোকৰ ফালৰ পৰা ভাল এটা মনোভাৱ আছে সেইকাৰণে চৰকাৰখনৰ গতিকে আপোনালোকে অকণমান বুজক বেলেগৰ প্ৰব্লেমটো ঠিক আছে যদি আপোনাৰ পৰীক্ষা মানে ডেট দি ফৰ্ম ফিল আপ কৰা পিছদিনাখনে যদি পৰীক্ষা পাতি দিয়ে আপোনাৰ প্ৰব্লেম হ'বনে নাই কিয় বিকজ ইমান জল্দি পাতিলে তেনেকৈ চৰকাৰো কিবা মজবুৰি থাকিব পাৰে ন যে জল্দি পাতিব মানে আমাৰ দেৰি হৈছে অকণমান গতিকে বুজক প্ৰিপেৰেশ্যন কৰক কৰাখিনি এনেও কৰিব মই ক'বই নালাগে তথাপিও যিসকলে অকণমান ল' ফিল কৰি আছে তেওঁলোকক কৈছোঁ মই প্ৰিপেৰেশ্যন ধুনীয়াকৈ কৰি থাকক ঠিক আছে আৰু আপোনালোকৰো ভাল বহুতেই ঘৰত আছে ধুনীয়াকৈ প্ৰিপেৰেশ্যন কৰি আছে আমিতো গুৱাহাটীত আছিলোঁ নিজে ভাড়া দি কোচিং চেণ্টাৰত পঢ়াই আহি নিজে ভাত বনোৱা দি ৰাতিপুৱা গধূলি ঘৰ ঝাৰু মৰা কাপোৰ ধোৱা এইবোৰ চব কৰি পেলাই আমি ঘৰৰ পৰা দূৰত থাকি পেলাই প্ৰিপেৰেশ্যন কৰিছিলোঁ তথাপিও আমাৰ কাৰণে একমাহ কটোৱাটো যিমান কষ্টকৰ আপোনালোকৰ যিখিনি ঘৰত আছে নিজৰ লাগিলে আমাৰ ঘৰটো ভঙাই হওক হয়নে নহয় গাঁৱত এটা ঘৰ হওক ভঙা চিঙাই ঘৰ হওক কিন্তু আমি গুৱাহাটীত যেনেকৈ এটা প্ৰেছাৰত আছিলোঁ যে মা শেষ হ'লেই বাকী দোকানত পইচা দিব লাগিব মাহটো শেষ হ'লেই মই ঘৰ ভাড়া দিব লাগিব এই প্ৰেছাৰত যিটো থাকি পেলাই দিন কটাইছিলোঁ মই এমাহ দিন কটোৱা আৰু আপুনি ছমাহ দিন কটোৱা একেই কষ্ট ইমানখিনি মই বুজি গম পাওঁ ঠিক আছে এক্সপেৰিয়েঞ্চ কৰি আছোঁ গতিকে ঘৰত আছে যিখিনি কমচে কম সেইখিনি কমপ্লিট নকৰিব ধুনীয়াকৈ কিবাকৈ এইকেইটা দিন চলাই দিয়ক ঠিক আছে এবছৰ ডেৰ বছৰ লাগিবই এইটোতো চিয়'ৰ এতিয়াৰ পৰা এবছৰ হ'লেওতো লাগিবই আৰু হয়নে নহয় এক বছৰটো লাগিবই এতিয়াৰ পৰা পৰীক্ষাত জুলাইত পাতিলেও আগষ্টত পাতিলেও এক বছৰ লাগিব আৰু আপুনি দৰমহা পাওঁতে পাওঁতে এক ডেৰ বছৰ লাগিব গতিকে এইটো মনত আনি লওক যে কষ্ট আৰু এক ডেৰ বছৰ দুই বছৰ কৰিব লাগিবই তাৰপিছতহে ভালদিন আহিব যদি চাকৰি পায় নাপালে সেয়াও নাই ঠিক আছে গতিকে কষ্ট কৰক এইখিনিয়ে সময় আছে নহ'লে গোটেই লাইফটোৰ কাৰণে থাকি যাব তেনেকৈ অ'কে সেইখিনাক কথা আৰু এইখিনি মই ক'ব লগা বাৰু এই টপিকটো আছিলে বেলেগ গোটেই আৰু বাকীখিনি কথাও মই ক'লোঁ যাতে সকলোৱে এটা মটিভেটেড হৈ থাকক পঢ়িবলৈ এটা উৎসাহ পাওক ঠিক আছে কোনেও হাৰি নাযাব দেৰি হৈছে বুলি ঠিক আছে পৰীক্ষা পঁচিছত পাৰক দিমেই ভালকৈ দিম পায় আৰু এইটো এইটো এটি দিওঁ ঠিক আছে সেইখিনি কথা আৰু ষ্টেটিকজিকে এইকেইদিন ক্লাছ হোৱা নাই হ'ব সেই হোৱা নাই ষ্টেটিকজিকে কোনোবাই সুধিছিলে সেই হ'ল নেকি ক্লাছ সেই হোৱা নাই নাই আহি থাকিব লাহে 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 আগষ্ট ছেপ্টেম্বৰ পৰীক্ষা পাইছেগৈ যেতিয়া আমিও গৈ থাকিম লাহে লাহে টেনশ্যন লগা নাই ষ্টেটিকজিকেও ক্লাছ হ'ব ঠিক আছে আৰু যদি তেনেকুৱা হয় পৰীক্ষা আগষ্টমানত হয়গৈ অ'কে ঠিক আছে বা ছেপ্টেম্বৰত হ'লেও আমাৰ হাতত আৰু অকণমান সময় থাকিব ভালেই হ'ব ডিভিজন কৰিম কাম এইটোৱে যদি পঢ়ি শেষ হ'ল ডিভিজন কৰক যিমান বা ডিভিজন দিয়ে সিমান বেছি ভাল কম্পিটিশ্যন সেইটোৱেই হ'ব যিসকলে এতিয়া অলৰেডি পঢ়ি শেষেই গৈ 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 গৈছে আৰু যাৰ চাকৰি এটা পাবই যোনে পৰা লাগি গৈছে তেওঁলোকে কি কৰিব দেৰি যদি একজাম আগষ্টত হয় দুবাৰ ৰিভিজন কৰিব যদি ছেপ্তেম্বৰ হয় তিনিবাৰ ৰিভিজন কৰিব তিনিবাৰ কৰিব সেইটোতো কথা গতিকে আপোনালোকে ৰিভিজন কৰক যিখিনি আৰু যিখিনিয়ে নতুনকৈ আৰম্ভ কৰিছে বা পঢ়া নাই পঢ়িবলৈ লৈছে নতুনকৈ তেতিয়াহ'লে তেওঁলোকে পঢ়িব পাৰে ষ্টাডি ইনচাইটৰ লগত যদি ক'ৰ্চ লৈ পঢ়িম বুলি ভাবে ঠিক আছে এৰিয়ে যদি ক'ৰ্চ লৈ এটা গাইডেঞ্চ লৈ পঢ়িম বুলি ভাবিছে ষ্টাডি ইনচাইটৰ যিটো ক'ৰ্চ আছে ফুল কৰ্চ ফুল ক'ৰ্চ মানে মেথছ ইংলিছ জি কে ৰিজনিং গোটেইকেইটা তাত কভাৰ কৰা হ'ব যিখিনি এৰিয়ে ৰাখে ঠিক আছে জি কে ত বিশেষ গুৰুত্ব দিয়া হ'ব কাৰণ জিকেট ফিফটি মাৰ্কছ আধা নম্বৰ জি কে পৰাই আহিব তাৰ উপৰি মেথছো কৰাই দিয়া হ'ব ৰিজনিং ইংলিছ গোটেইখিনি যিমান আহে ইংলিছত যেনেকৈ ৰিডিং কম্পিটিশ্যনত বহুত মাৰ্কছ আহিছে ত' সেইবিলাক চব কৰাই দিয়া হ'ব এটা কোৰ্ছত যিটো কোৰ্চ আপোনালোকৰ জানুৱাৰীৰ পৰা আৰম্ভ হৈছে জানুৱাৰী শেষৰ ফালে আৰম্ভ হৈছিলে চলি আছে আপোনালোকে ক'ৰ্চটোত এনৰল কৰিব পাৰে ল'ব পাৰে আৰু তাৰ পৰা গোটেইখিনি এ ডি ইৰ কাৰণে ওৱান ষ্টপ চলিউচন সেইটো তাৰ পৰাই গোটেইখিনি পঢ়িব পাৰে ঠিক আছে গতিকে সেই কৰ্চটোত ইমানখিনি ডাটা ইমান ফেকছ ইমান ইনফৰ্মেশ্যন ইমানখিনি বস্তু বুজাই দিয়া আছে ইমানবোৰ পি ডি এফ দিয়া আছে যে সেইখিনি আপোনালোকে পঢ়িলে তাৰ পৰা পঢ়িয়ে পৰীক্ষাত পাছ কৰি যাব মই নকওঁ হাণ্ড্ৰেড পাৰ্চেণ্ট তাৰ পৰা কমন কৰিব বুলি কাৰণ কোনোবা এজনে কমেণ্ট দিয়ে দেখিছিলোঁ দেই আপুনি কয় ষ্টাডি ইঞ্চাৰ পৰা কমন কমন বুলি নকওঁ মই হাণ্ড্ৰেড পাৰ্চেণ্ট কিন্তু এ ডি এ ডি পাছ কৰি যাব এইটো মই গেৰাণ্টি দিব পাৰোঁ ঠিক আছে কিয় কাৰণ এ ডি আই পাছ কৰিবৰ কাৰণে আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট পাব নালাগে এশটা এশ দাই কৰিব নালাগে পঁয়সত্তৰটা আশীটা কৰিলে হয় গতিকে ইমানখিনি গেৰেণ্টি যে এ ডি এ টি পাছ কৰি যাব সেই কৰ্চটো যদি ভালকৈ ফ'ল' কৰে এ টু জেড যি পঢ়াই টিচাৰে কোৱাৰ মতে যদি কৰে কাৰণ টিচাৰৰ এক্সপেৰিয়েঞ্চ আছে কেনেকৈ কি কৰিব লাগে তেওঁলোকে কোৱাৰ মতে যদি কৰে তেতিয়াহ'লে সেই কৰ্চটো কৰি এ ডি আৰ ক্লিয়াৰ হৈ যাব অকল এ ডি আই নহয় এছ আইও হৈ যাব এইখিনি ইমানখিনি মই আপোনালোকক ক'ব পাৰোঁ গতিকে যদি ল'ব বিচাৰে ক'ৰ্চটো কৰ্চৰ বিষয়ে জানিব বিচাৰে কি আছে ভিতৰত কি নাই আগৰ হৈ যোৱা ক্লাছবিলাক পাবনে নাই এই গোটেই কথাবিলাক জানিব নোৱাৰে কেনেকৈ ক'ৰ্চ ল'ব লাগে গোটেইখিনি কথা জানিব হ'লে মোৰ যিটো নাম্বাৰ দিয়াই আছে নাম্বাৰত এটা মেছেজ কৰিলে হ'ল ক'ৰ্চটো লাগে বুলি তেতিয়াহ'লে মই ক'ৰ্চটো দি দিম আৰু মক টেষ্টৰ কথা যদি ল'ব বিচাৰে স্কেন কৰিবলৈ যাতে পে'মেণ্ট কৰিলে পাই যাব নহ'লে এটা মেছেজ দিব মক টেষ্টটো ল'ব বিচাৰিছিলোঁ বুলি মই পঠাই দিম স্কেনাৰটো ঠিক আছে গতিকে আজিলৈকে ভিডিঅ'টো মানে আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম সোনকালে থেংক ইউ